Okay. So good evening, students. Good evening. Good evening. Okay. So as a class, we are going to discuss polynomial chapter 2. Right? ইতিমধ্যে তোমালোকৰ ক্লাছ 9 হয়তো তোমালোকৰ লাহেকে ফাৰ্ষ্ট ইউনিট টেষ্ট পাবলৈ হ'ল আহি হয়নে জুন মাহ আহি পালে হয়নে জুন মাহ আহি পালে সো তোমালোকৰ নিজৰ নিজৰ স্কুলত ফাৰ্ষ্ট ইউনিট টেষ্ট নিশ্চয়কৈ আৰম্ভ হ'ব ধৰিছে হয় আৰু নৰ্মেলি তোমালোকৰ ফাৰ্ষ্ট ইউনিট টেষ্টত ৰিভিজন এক্সাৰসাইজ R1 to 2 আহি নিশ্চয় দিছে chapter 1 number systems নিশ্চয়কৈ আহিছে and more or less in all our schools in Assam polynomial লৈকে তোমালোকৰ ফাৰ্ষ্ট ইউনিট টেষ্টৰ সিলেবাস হয় হয়নে exercise R1 তাৰপিছত তোমাৰ number systems আৰু polynomials এইকেইটা আহিবই হয়নে তাৰ পিছত হয়তো তোমালোকৰ টিচাৰৰ হিচাপত বেলেগ ধৰণৰ questions বা chapters দিব পাৰে but these two chapters are definitely going to come so in today's video আমি আজি ভিডিওটো কি কৰিম গোটে polynomial chapter যোনখিনি কনসেপ্ট আছিল সেইখিনি অলপকে এবাৰ আমি কমপ্লিটলি বুজি যাওঁ যে polynomial chapterটো কি হয় এইখিনি বুজো then যোনখিনি questions তোমালোকৰ exercise 2.1 2.2 2.3 2.4 এই চাৰিটা এক্সাৰসাইজৰ ভিতৰত যোনকেইটা ইম্পৰ্টেন্ট হয় ইম্পৰ্টেন্ট হোৱাৰ মিনিং কি ইম্পৰ্টেন্ট হোৱাৰ মিনিং যে এক্সামিনেশনত আহি থাকে ইতিমধ্যে তোমালোকৰ যেতিয়া হাফ ইয়াৰলি তোমালোকৰ আহিব পাইছে জাস্ট আফটাৰ ইয়োৰ সামাৰ ভেকেশন আগষ্ট যোৱাৰ পিছত তোমালোকে হাফ ইয়াৰলি পৰীক্ষা দিবা আৰু হাফ ইয়াৰলি পৰীক্ষা দিয়াৰ লগে ক্লাছ 9 ত তোমালোকে প্ৰথমবাৰ বাবে বৰ্ডৰ পেপাৰ দিবা হয়নে তো মই যোনখিনি ইম্পৰ্টেন্ট বুলি কৈ আছো মই বৰ্ডৰ পাৰ্সপেক্টিভৰ পৰা কৈ আছো যে এনেকুৱা ধৰণৰ কোৱেশ্চন বৰ্ডে দিয়ে আৰু যদি বৰ্ডে ইম্পৰ্টেন্ট বুলি ভাবে তোমাৰ টিচাৰে নিশ্চয় ইম্পৰ্টেন্ট বুলি ভাবিব হয়নে সো ফাৰ্ষ্ট ইউনিট টেষ্টত আহাৰ চান্স আছে ঠিক আছে so we will start okay hello sir no pratigya okay hi pratigya okay so let us start polynomial chapter 2 let us start okay so first of all let us understand it from the very basics মানে polynomial chapter টোৰ গোটে basics পৰা আৰম্ভ কৰো then we will move ahead little by little ঠিক আছে so first of all তোমাৰ হল polynomial let us first of all understand the very word only যে polynomials মানে হয় কি polynomials মানে হয় কি ঠিক আছে so first of all a poly meaning হল many poly meaning হল many a nomial মানে হল term ঠিক আছে so polynomial মানে many term বহুত কেটা term থাকা এটা algebraic expression see both these terms poly আৰু nomial দুইটাই গ্ৰীক word হয় দুটা শব্দ মিলি কেনে এটা নতুন শব্দ বনিছে যেনেকৈ তোমালোকে হয়তো সৰু ক্লাছত polygons পঢ়িছিলা হয়নে polygons মানে কি poly মানে many gon মানে side হয়নে so many sided তোমাৰ যদি hexagon হয় ছয়টা side hexagon hex মানে 6 gon মানে side তোমাক যদি octagon বুলি কয় oct মানে 8 gon মানে side একেখিনিয়ে কনসেপ্ট ইয়াতে আহিছে ঠিক আছে polynomial মানে many term বহুত কেটা term থাকা এটা algebraic expression okay বহুত কেটা term থাকা এটা algebraic expression ঠিক আছে okay so এটো বুজিলো so what is a polynomial a polynomial is simply an algebraic expression consisting of many terms ঠিক আছে but ইয়াতে এটা কথা বুজিব লাগিব যে তোমাৰ যোনটো polynomial আছে এই polynomial টো আমি p of x বুলি লিখো ইয়াৰ মিনিং হল polynomial in terms of x এটা x বুলি আহিল এই x ৰ মিনিং কি হল polynomial in terms of x বুলি তো লিখি দিলো মানে কি মই যদি লিখো 3x plus 5 ইয়ে হল তোমাৰ polynomial ঠিক আছে ইয়াক মই লিখিব পাৰো p of x equals to 3x plus 5 কেলে লিখিব পাৰো because এই polynomial টোত কোনটো ভ্যালু চেঞ্জ হ'ব পাৰে x মই x ৰ ভ্যালু চেঞ্জ কৰিব পাৰো মই যদি x ৰ ভ্যালু 1 দিও ই কি হ'ব 3x plus 5 ৰ ভ্যালু কি হ'ব ই হৈ যাব 3 into 1 plus 5 মানে 3 plus 5 মানে 8 মানে মই যদি x ৰ ভ্যালু 2 দিও কি হ'ব 3x plus 5 ৰ ভ্যালু কি হ'ব
ই হৈ যাব 3 into 5 3 into 2 plus 5 মানে 6 plus 5 মানে 11 হয় নে তো ইয়াতে কি হৈ আছে ইয়াতে হৈ আছে যে তুমি যদি x ৰ ভ্যালু চেঞ্জ কৰা পলিনমিয়ালৰ ভ্যালুটো চেঞ্জ হৈ আছে so the value of x can change হয় নে value of x can change x ৰ ভ্যালু চেঞ্জ হ'ব পাৰে বা ভ্যাৰি হ'ব পাৰে চেঞ্জ মানে ভ্যাৰি সেই কাৰণে x ক কোৱা যায় ভ্যাৰিয়েবল হয় নে x ক কোৱা যায় ভ্যাৰিয়েবল তাতে এটা বেলেগ যিকোনো লেটাৰ আহিব পাৰে x কে যে ভ্যাৰিয়েবল বুলি কয় এনেকুৱা কোনো কথা নাই তাতে মই 3 into y ও লিখিব পাৰো ঠিক আছে বাট তুমি পলিনমিয়ালটো যোনটো ভ্যাৰিয়েবলৰ ৰেসপেক্টত লিখা ইয়াতে মই p of x দিছো ন মানে x ভ্যাৰিয়েবল হয় মই যদি লিখো যে p of y তেনেহলে হি হৈ যাব 3y plus 5 ইয়াৰ মিনিং কি ইয়াৰ মিনিং এটোৱে যে তোমাৰ y হৈ যায় y হল তোমাৰ ভ্যাৰিয়েবল y is your variable right so what does it mean p of x মানে polynomial in terms of x or polynomial in terms of the variable whatever variable you have included ঠিক আছে এটোটো হৈ গল ঠিক আছে ইয়াৰ পিছত যাও তাৰ পিছত আহে so polynomial কি হয় এখিনলৈকে বুজিলো polynomial p of x যদি মই এখন x লিখো ইয়াতে কেইটা টার্ম আছে ইয়াতে আছে এখন এটা টার্ম হয় নে এটাইটো টার্ম x ৰ লগত আৰু কোনো নাই যদি এখন এটা টার্ম থাকে তাক কোৱা যায় মনোমিয়াল ঠিক আছে মই যদি p of x লিখো x plus 2 ইয়াতে কেইটা টার্ম আছে তো অকন যে ভ্যাৰিয়েবলে টার্ম হয় তেনেকুৱা কোনো কথা নাই ইয়াতে x এটা টার্ম হয় 2 এটা টার্ম হয় সো হেনেকে দুটা টার্ম আছে there are two terms if there are two terms we call it binomial হয় নে মই যদি এটা লিখো যে p of x equals to the x square plus x plus 2 here there are three terms if there are three terms we call it a cubic or rather more accurate term is that we call it trinomial by মানে 2 try মানে 3 mono মানে 1 ঠিক আছে সো তিনটা টার্ম থাকিলে এই ট্রাইনোমিয়াল দুটা টার্ম থাকিলে বাইনোমিয়াল এটা থাকিলে মনোমিয়াল ঠিক আছে তো তিনটাতকে বেশি থাকিলে আমি তাক পলিনোমিয়াল বুলি কৈ দিও তিনটাতকে বেশি থাকিলে তাক পলিনোমিয়াল বুলি কৈ দিও ঠিক আছে বুজিলো সো মনোমিয়াল বাইনোমিয়াল ট্রাইনোমিয়াল কাক কয় আমি বুজিলো হয় নে we have understood it till here Sir, মই সোনাৰী পৰা হয় হেল্ল ৰুমি ডেকা ৰুমি ডেকা দুবাৰ বাৰু ঠিক আছে তো ইয়াক কোৱা যায় ট্ৰাইনোমিয়াল হয় নে ইয়াক কোৱা যায় ট্ৰাইনোমিয়াল এতিয়া এইখিনি বস্তু দা এন্টায়াৰ থিং গোটেইখিনি বস্তু আমাৰ এপত প্লেলিষ্টত গোটেইখিনি বুজাই থৈ দিয়া আছে তো তোমালোকৰ যদি মন আছে তোমালোকে গৈ চাব পাৰা তাতে ঠিক আছে ওকে ঠিক আছে তোমালোকে গৈ কিনে টেলিগ্ৰাম লিংকটোত গৈ চাব পাৰা গোটেইখিনি ডিটেইলছ তাতে দিয়া আছে তো চাই তিনটাতকে যদি বেছি টার্ম থাকে আমি তাক পলিনোমিয়াল বুলি কৈ দিও ঠিক আছে বাইনোমিয়াল আমি পলিনোমিয়াল কি হয় বুজিলো তাৰ পিছত ভ্যাৰিয়েবল কি হয় বুজিলো তাৰ পিছত টার্মস বোৰৰ ক্ষেত্ৰত বুজিলো এতিয়া আমি বুজিব লাগিব যে কোএফিচিয়েন্ট কাক কয় প্ৰথমতে আমি টার্মিনোলজি খিনি বুজি লওঁ হয়নে টার্মিনোলজি তুমি ওয়ার্ড বনাব পাৰিলেহে সেন্টেন্স বনাব পাৰিবা বৰ্তমান আমি ওয়ার্ড খিনি বুজাই আছো তাৰ পিছত আমি সেন্টেন্সত যাম ঠিক আছে এটা চোৱা মই যদি কওঁ ধৰি লোৱা তোমাৰ পলিনোমিয়ালটো হ'ল 3x plus 5 হয় নে ইয়াতে এটা ওয়ার্ড আহিব কোএফিচিয়েন্ট কোএফিচিয়েন্ট মানে হ'ল তুমি যোনটোৰ কোএফিচিয়েন্ট সুধি আছা তাৰ আগত কোন আছে হয় নে মই যদি এটা সুধো what is the coefficient of x সোধাৰ মিনিং হ'ল যে x ৰ লগত কোনটো নাম্বাৰ মাল্টিপ্লাই হৈ আছে
হয় নে so the number that is multiplied with x is 3 হয় নে so the coefficient of x is 3 ঠিক আছে বেলেগ এটা এক্সাম্পল যদি লওঁ মই যদি ললো যে p of x equals to x square plus 3x plus 5 ইয়াতে যদি মই সুধো so what is the coefficient of x square মানে x square এর লগত কোন নাম্বার মাল্টিপ্লাই হৈ আছে the number that is multiplied with x square is the coefficient এটা x square লগত তুমি দেখিছা নাম্বাৰটো হেনেকে নাই এটা নাম্বাৰ এটা নাথাকে meaning 1 মাল্টিপ্লাই হৈ আছে হয় নে so the coefficient of x square is 1 হয় নে if I ask you what is the coefficient of x to the power 0 তুমি দেখিছা এটা x to the power 0 নাই but anything raised to the power 0 is 1 হয় নে so here there is x to the power 0 but we do not write it আমি নিলিখো ঠিক আছে so the coefficient of x to the power 0 is 5 হয় নে so coefficient or concept তুমি বুজিলো so we understood the concept of coefficient ঠিক আছে so up until আমি কি কি বুজিলো we have understood what's a polynomial the definition part we have understood then monomial binomial trinomial কাক কয় coefficient এর কথাটো বুজিলো ঠিক আছে the next part that we need to understand is something called the degree of a polynomial ঠিক আছে মানে degree of a polynomial তো আমি বুজিব ট্রাই কৰো ঠিক আছে what is the degree of a polynomial once we understand the terminology এই শব্দকেইটা যেটা বুজি পাব স্টার্ট কৰিবা then the entire thing will start getting easier হয়নে question তুমি যেটা question টো বুজি পাবা question টো যেটা বুজি পাবা তেতিয়া কৰিব পাৰিবা questionৰ শব্দকেইটা যদি বুজি নোপোৱা কিনো কৰিবা হয়নে degree of a polynomial কাক কয় ধৰি লোৱা মই polynomial টো ধৰিলো যে 3x square plus 5x plus 4 হয়নে ডিগ্ৰী কাক কয় ডিগ্ৰী হল ইয়াতে ভেৰিয়েবল কোনটো ইয়াতে ভেৰিয়েবল হল তোমাৰ x হয়নে এই x ৰ গোটেই কেইটা পাৱাৰৰ ভিতৰত যোনটো হাইয়েষ্ট পাৱাৰ তাকে কোৱা যায় ডিগ্ৰী x ৰ পাৱাৰ কি আছে x to the power 2 আছে x to the power 1 আছে ইয়াতে x to the power 0 আছে but we do not write that আমি লিখো এটো ঠিক আছে so গোটেই কেইটা পাৱাৰৰ ভিতৰত x ৰ হাইয়েষ্ট পাৱাৰ কিমান your highest power of the variable in your polynomial ইয়াকে কোৱা যায় degree of x হয়নে ইয়াতে ভেৰিয়েবল কি হয় x ৰ হাইয়েষ্ট পাৱাৰ কি হয় 2 হয়নে here হৈ যায় তোমাৰ ডিগ্ৰী so ই হৈ যায় 2 হয়নে so the degree of the polynomial is 2 polynomial degree টো হ'ল 2 বেলেগ এটা লোৱা যদি suppose আৰু এটা লৈছে হয়নে তোমাৰ যদি মই polynomial টো দিও যে p of x equals to যে x to the power 4 plus 3x square plus 9 ইয়াতে চোৱা ইয়াতে x ৰ পাৱাৰ x ৰ ভেৰিয়েবল কি হয় ভেৰিয়েবল হ'ল তোমাৰ x ভেৰিয়েবলৰ পাৱাৰ কেইটা কি আছে 4 আছে 2 আছে ইয়াতে x to the power 0 আছে out of all the powers of x which is the highest power is 2 হয়নে the highest power is 2 সেইকাৰণে degree of px is equals to so the highest power is 4 that is why the degree of the polynomial is 4 p of x যদি মই দিও 3x cube plus 9x square plus 2x plus 5 ইয়াতে x ৰ গোটেই কেইটা পাৱাৰৰ ভিতৰত হাইয়েষ্ট পাৱাৰ কি হয় 3 so that is why the degree of the polynomial is 3 ঠিক আছে that is why the degree of the polynomial is 3 okay so up until now আমি কি কি বুজিলো we have learned what a polynomial is হয়নে polynomial বুজিলো then we have learned about monomial binomial and trinomial then we have learned about coefficient হয়নে what কেটা বুজি ললো coefficient বুজিলো degree বুজিলো হয়নে the degree of a polynomial we have understood okay so this is enough for us to start the chapter হয়নে degree পঢ়িলো then monomial trinomial coefficient we have learned and we have learned regarding the variable ঠিক আছে we have also learned regarding the variable okay all of these things we have learned ঠিক আছে the next thing ইয়াৰ পিছত যোনটো আহে that is something called the zero of the polynomial ঠিক আছে something called the zero of a polynomial ঠিক আছে
we have to learn something called the zero of a polynomial. ঠিক আছে, zero of a polynomial meaning কি? Zero of a polynomial meaning কি? মানে x or হেতু value, x or হেতু value, যোনটো value p of x দি দিলে গোটে polynomial value টোৱে 0 হৈ যাব। ধৰা তুমি ধৰি লোৱা, suppose I have considered কি p of x equals to 3x plus say 1. Say p of x equals to 3x plus 1. Zero of a polynomial meaning কি হয়? Zero of a polynomial meaning হল যে x ৰ কোনটো value ইয়াতে দিলে এই গোটেই polynomial value টো 0 হৈ যাব। হয়নে? তুমি যদি x ৰ value 1 দিয়া মানে p of 1, যত যত x আছে, x ৰ value x equals to 1 লিখা মানে যত যত x আছে 1 এদি ৰিপ্লেস কৰি দিয়া। p of 1 কি হ'ব? মানে ই হ'ব 3 into 1 minus 1 মানে 3 minus 1 which is 2, which is not equal to 0. So x equals to 1, x ৰ value 1 দিলে p of x ৰ value to 0 1 হয় নে? So x equals to 1 is not the zero of the polynomial. But তুমি চোৱা, মই যদি x ৰ value minus 1 by 3 দিওঁ তেতিয়া কি হ'ব? তেতিয়া then তোমাৰ p of minus 1 by 3 কি হ'ব? যত যত x আছে minus 1 দি ৰিপ্লেস কৰি দিয়া। এইটো minus 1 by 3 plus 1 bracket open কৰিলে 3 into minus 1 by 3 plus 1 3 cancel হ'ল minus 1 plus 1 ই হৈ গ'ল 0 হয় নে? minus 1 plus 1 ই হৈ গ'ল 0। ঠিক আছে, ঠিক আছে, মানে x ৰ value যদি মই minus 1 by 3 দিওঁ মানে ইয়াৰ মিনিং কি হ'ল? Therefore x equals to minus 1 by 3 তোমাৰ polynomial value টো 0 হৈ যায়। মানে x ৰ value minus 1 by 3 এ গোটেই polynomial value টো 0 কৰি দিয়ে। ইয়াকে কোৱা যায় zero of a polynomial। হয়নে? ইয়াকে কোৱা যায় যে therefore minus 1 by 3 is a zero of the polynomial। polynomial p of x বুলি ধৰি লৈছো হয়নে? ইয়ে হল polynomial concept, sorry ইয়ে হল zero of a polynomial concept। কি হয় এই বুজিলো যে zero of a polynomial কি হয়? Zero of a polynomial হল x ৰ হেতু value, that value of x that makes the entire value of the polynomial equal to 0। ঠিক আছে, তাৰ পিছত আহে something called the remainder theorem হয়নে? remainder theorem ৰ কথা আহে। তাৰ পিছত আহে factor theorem। remaining topics খিনি হল factor theorem আৰু তোমাৰ একদম শেষত তোমাৰ আহে algebraic identities আহে। algebraic identities মানে ফৰ্মুলা খিনি, এই তোমাৰ x plus y whole square, x minus y whole square, x plus y plus z whole cube, x cube plus y cube plus z cube minus 3xyz ফৰ্মুলাবোৰ okay, the formula part of the chapter। ঠিক আছে, এইখিনি মানে ফৰ্মুলা খিনি একদম চ্যাপ্টাৰৰ শেষত 7টা মান ফৰ্মুলা আছে। rest you have to memorize হয় না? এইখিনিটো memorize কৰিব লাগিব, এইখিনি তোমাৰ বুজিব লগা একো নাই। ঠিক আছে, এইখিনি তুমি বুজিব লাগিব। ঠিক আছে, এই ৰিমাইণ্ডাৰ থিওৰেম আৰু ফেক্টৰ থিওৰেম কি হয় এইখিনি বুজি লওঁ, then we will do a few important questions। এটা চোৱা, ৰিমাইণ্ডাৰ থিওৰেমে কি কয়? ৰিমাইণ্ডাৰ থিওৰেমে কয় যে এটা নাম্বাৰে যদি কাবাক কমপ্লিটলি ডিভাইড কৰে তেনেহলে ৰিমাইণ্ডাৰ 0 হ'ব। মই যদি কওঁ তোমাৰ 5 divides 15 completely, because 15 is nothing but 5 into 3 plus 0। ৰিমাইণ্ডাৰ 0 হৈছে ন? কিবা এটা যদি ৰিমাইণ্ডাৰ 0 আহে তেনেহলে সি কমপ্লিটলি ডিভাইড কৰে। কথাটো এইখিনিকে তোমাৰ ভাগা কৰি দিয়া আছে হয়নে? Remainder is 0, whenever the remainder is 0 we simply understand that the number completely divides it, যদি ৰিমাইণ্ডাৰ 0 নাহে মানে সি কমপ্লিটলি ডিভাইড নকৰে হয়নে? মই যদি কওঁ এতিয়া যে 16 যদি লোৱা যায় 5 দি ডিভাইড কৰিলে কি হ'ব? ৰিমাইণ্ডাৰ 1 আহিল হয়নে?
মানে 16 is nothing but 5 into 3 plus 1 এই বস্তুটো 0 সমান নহয় না হয়নে so by remainder theorem we can say that 16 is not completely divisible by 5 এইখিনিকে যদি তুমি পলিনমিয়ালৰ ক্ষেত্ৰত কোৱা তেনেহলে এইখিনি বস্তু বুজা কোৱেশ্চন কৰিলে বুজি পাম এটা তুমি ইয়াৰ আগত আমি কি বুজিলো যে x এই previous question টোত কি পাইছিলো in the previous question I got that x equals to minus 1 by 3 is a zero of the polynomial right x equals to minus 1 by 3 x equals to minus 1 by 3 whole 0 right so minus 1 by 3 যদি এপিনে লৈ কি হ'ব x plus 1 by 3 equals to 0 এই যে এনেকে যে লৈলা এই বস্তুটোক ইয়াক কোৱা হয় factor so minus 1 by 3 is a zero of the polynomial no doubt but tomar x plus 1 by 3 is a factor of the polynomial right etue hol tomar factor theorem etue exactly hol tomar factor theorem eta number factors completely divide a number right jeneke what are the factors of 30 factors ki ase 30 kone divide kore 1 e divide kore 2 e divide kore 3 e divide kore 5 e divide kore 6 e divide kore 10 e divide kore 15 e divide kore right these numbers these are the factors of 30 and whenever a number is a factor of some number it completely divides right completely divide kore mane yete x equals to minus 1 by 3 is a zero of the polynomial x equals to minus 1 by 3 is a zero of the polynomial meaning hol je minus 1 by 3 jodi epine ana x plus 1 by 3 equals to 0 hoi gol mane x plus 1 by 3 is a factor of the polynomial মানে ইয়াক যদি ফ্যাক্টৰাইজ কৰা যায় মই x plus 1 by 3 পাম কোবাত ঠিক আছে কিবা এটা নাম্বাৰ যদি কিবা এটা বস্তুৰ ফ্যাক্টৰ হয় মানে হি তা কমপ্লিটলি ডিভাইড কৰে আৰু যদি কিবা এটা নাম্বাৰে কমপ্লিটলি ডিভাইড কৰে তোমাৰ ৰিমাইন্ডাৰ 0 হ'ব so this is how your factor theorem and remainder theorem are closely related কিবা এটা নাম্বাৰ যদি কিবা এটা বস্তুৰ কিবা এটা বস্তু যদি কিবা এটা নাম্বাৰৰ ফ্যাক্টৰ হয় তেনেহলে হি তা কমপ্লিটলি ডিভাইড কৰিব আৰু যদি হি তা কমপ্লিটলি ডিভাইড কৰে ৰিমাইন্ডাৰ 0 হ'ব remainder 0 হোৱাৰ meaning to এখিনি আমি এনেকে ল্যাঙ্গুৱেজত লিখো if something is a zero of the polynomial মানে x ৰ সেই ভ্যালুটোৱে গুটে polynomial ভ্যালুটো 0 কৰি দিয়ে হয়নে তো এই বস্তুটো তুমি এপিনে যদি লৈ আহি ফ্যাক্টৰাইজ হ'ব এই ফ্যাক্টৰাইজ কৰি দিলে আমাৰ বস্তুটো আহি যায় ঠিক আছে so we have learned all of these things so let us see a few questions to understand this better ঠিক আছে so one of the questions etu tomar exercise 2.1 or this is a question from exercise 2.1 right tomalokor etu exercise 2.1 or question hai so let us try to understand it ki dia ase bookor hai tomalokor notun bookor mote this is according to your new book why difference between your new book and old book is that in your new book there are more mcqs purana kitabot mcqs nasile পুৰণা কিতাপখনত তোমাৰ এমসিকিউ নাছিলে তো ট্রাই কৰো এটা বুজিবলে হয়নে ম্যাথছত মোস্টলি তুমি কোৱেশ্চনছৰ থ্ৰুদি যদি বুজিব ট্রাই কৰা তোমাৰ টাইমও সেভ হ'ব আৰু তোমাৰ প্ৰ্যাকটিসও হৈ যাব হয়নে rather than তুমি থিওৰি পঢ়ি থাকাতকে কোৱেশ্চনছৰ থ্ৰুদি তাক বুজিব ট্রাই কৰা কি দিয়া আছে that the degree of the zero polynomial is not defined আৰু the degree of the non zero constant polynomial is 0 kino koise what is it trying to say yate koa hoise zero polynomial kon hoy tomar ei number 0 to number 0 ke koa jay zero polynomial the number 0 itself is called a zero polynomial ঠিক আছে এটা ইয়াৰ ডিগ্ৰী কি হ'ব so 0 তুমি লিখিব পাৰা 0 into x to the power 0 লিখিব পাৰা হয়নে তো সেই হিচাপে তো ইয়াৰ ডিগ্ৰী 0 হৈ গল হয়নে এটা এটাই ভেৰিয়েবল আছে আৰু x ৰ হাইয়েষ্ট পাৱাৰ 0 বাট কথাটো হ'ল যে ইয়াক মই 0 into x to the power 99 তো লিখিব পাৰো but ultimately হয়তো 0 আছে ইয়াতে তুমি x ৰ পাৱাৰ g দিয়া doesn't matter
মাল্টিপ্লাই টু 0 লগতে হৈ আছে হয় নাই সো গোটেটো 0 হৈ গল তো প্ৰথমটোৰ মতে x ৰ ডিগ্ৰী ইয়াৰ মতে ইয়াৰ ডিগ্ৰী হৈ গল 0 আৰু ইয়াৰ মতে ইয়াৰ ডিগ্ৰী হৈ গল 99 একেটা বস্তু দুবাৰ হ'ব নোৱাৰে যে এটা পলিনোমিয়েলৰ তোমাৰ 0 পলিনোমিয়েল if your p of x তোমাৰ যদি p of x equals to 0 হয় তাকে কোৱা যায় 0 পলিনোমিয়েল তাকে কয় 0 নাম্বাৰ 0 ৰ নামে হল 0 পলিনোমিয়েল হয় এটা পলিনোমিয়েলৰ ডিগ্ৰী এবাৰ 1 হ'ব এবাৰ 0 হ'ব এবাৰ 99 হ'ব এটা তুমি যিকোনো বস্তু লিখিব পাৰা তো 0 into x to the power 55 লিখিব পাৰা ইয়াতে 0 into x to the power যি ইচ্ছা লিখিব পাৰা হয় নাই তো সেই হিচাপে ডিগ্ৰী হেতুৱে হৈ যাব সেই হিচাপে এইটো ডিগ্ৰী হৈ যাব 55 সেই হিচাপে ডিগ্ৰী হৈ যাব ই হয় নাই তো সেই হিচাপে তো ডিগ্ৰী চেঞ্জ হৈ থাকিব ডিগ্ৰী cannot keep on changing ডিগ্ৰী একেই থাকিব হয় নাই that is the exact reason why the degree of the 0 polynomial এখানে আমি কওঁ যে ই not defined এই ৰিজনটো কাৰণে কাৰণ পলিনোমিয়েলৰ ডিগ্ৰী চেঞ্জ হৈ নাথাকে যে তুমি ইয়াতে লিখিলা তোমাৰ লগৰটোৰ ডিগ্ৰী বেলেগ ওলাব ছাৰৰ তোমাৰ টিচাৰৰ ডিগ্ৰী বেলেগ ওলাব বেলেগ ডিস্ট্ৰিক্ট ওয়াইজ বেলেগ ডিগ্ৰী ওলাব এটা পলিনোমিয়েলৰ হেনেকে হলে তুমি পঢ়িবা কেনেকে cannot keep on changing হয় নে it cannot keep on changing তোমালোকৰ যদি ইয়াতে যদি 15 plus 20 ইয়াতে যদি 15 plus 20 যি হয় বেলেগ ডিস্ট্ৰিক্টটো একে হ'ব লাগিব হয় নে that is what we are meaning here that is why your statement 1 is true statement 1 to true statement 2 কি দিয়া আছে the degree of the non-zero constant polynomial is 0 non-zero constant polynomial কথা হল যে এটা নাম্বার any suppose তোমাৰ p of x যদি মই 17 ধৰো 17 ৰ লগত কোনবা ভেৰিয়েবল আছে p of x ৰ তুমি যদি p of x ৰ ভ্যালু যদি 5 লোৱা তথাপিও 17 হ'ব হয় কাৰণ ইয়াতে there is nothing but there is x to the power 0 হয় নে তো ইয়াতে তুমি p of যদি 1 লোৱা p of 1 ললে 17 into 1 to the power 0 it is going to remain 17 p of 2 lole 17 into 2 to the power 0 it is still going to remain 17 p of 3 lole it is going to be 17 into 3 to the power 0 it is going to remain 17 because anything raised to the power 0 is 1 only হয় নাই পলিনোমিয়েলৰ ভ্যালুটো চেঞ্জ হোৱা নাই এখানে তাক কোৱা যায় কনস্ট্যান্ট পলিনোমিয়েল কিতিয়া হয় যেতিয়া নাম্বাৰটোৰ লগত একো ভেৰিয়েবল এটাচ নাই নাম্বাৰটোৰ লগত যেতিয়া একো ভেৰিয়েবল এটাচ নাথাকে ঠিক আছে আৰু যেতিয়া ভেৰিয়েবল এটাচ নাথাকে মানে কথাটো হল যে তাৰ লগত 1 মাল্টিপ্লাই হৈ আছে এই যে মই x to the power 0 লিখিলো 17 ক মই কি লিখিব পাৰো 17 into 1 লিখিব পাৰো যেহেতু তোমাৰ পলিনোমিয়েলটো ইন টাৰ্মছ অফ x আছে মানে হল যে এইটো 17 into x to the power 0 হয়নে that is the exact reason why degree of the non-zero no 0 নোহোৱা 0 পলিনোমিয়েলটো এইটোৱে non-zero constant polynomial ই constant polynomial কেলে কাৰণ ইয়াৰ ভ্যালু চেঞ্জ হোৱা নাই it is remaining constant ই constant আছে non-zero constant polynomial ডিগ্ৰী হৈ যায় 0 হয়নে ডিগ্ৰী হৈ যায় 0 this is the reason so your statement 2 is also true ঠিক আছে so হিচাপে কোনটো অপশন কারেক্ট হল দুটা অপশনে কারেক্ট sorry মানে দুটা স্টেটমেন্টে কারেক্ট so option A is the correct answer ঠিক আছে so এইটো exercise 2.1 or one of the important questions might come in the exam ঠিক আছে কাৰণ ইয়াৰ পৰা ভালেখিনি কনসেপচুৱেল বস্তু বুজিব পৰা গৈছে okay this is a very conceptual questions which might come in your MCQ part তোমালোকৰ হাফ ইয়াৰলি হওক বা তোমাৰ এনুৱেল হওক এনেকুৱা ধৰণৰ similar question definitely examত আহিব ঠিক আছে so let us see one more question কি দিয়া আছে which of the following are zeros of the polynomial right এটা তোমাক পলিনোমিয়েলটো দিয়া হৈছে your polynomial given is p কিবা দিয়া আছে
হয়নে তাক ধৰি ললো এই গোটেই পলিনোমিয়েলটো এই গোটেইটোক মই p of x ধৰি ললো so this is equals to x square minus x minus 6 এটা whenever এটো কথা মই নকলো যে whenever your degree তোমার degree of the polynomial ঠিক আছে if your polynomial if your degree of px okay okay if your degree of the polynomial is 1 then it is called linear polynomial if the degree of the polynomial is 2 আমি কও তাক quadratic আৰু যদি degree of the polynomial is 3 we say it is cubic আৰু যদি 4 হয় তাক কোৱা যায় quartic but quartic is not in your syllabus is still here only okay your syllabus is still here only this is your syllabus you have this tree only ঠিক আছে so whenever you have a quadratic polynomial এটা যেটা quadratic polynomial পোৱা যায় quadratic polynomial মানে তাৰ ডিগ্ৰী হৈ যায় 2 এটা যেটা quadratic polynomial দিয়া যায় তাক factorize কৰিবৰ কাৰণে we use the middle term splitting method middle term split কৰিবলৈ শিকিব লাগিব okay we will split the middle term এটা middle term কেনেকৈ split কৰা যায় that you see কেনেকৈ কৰা যায় ইয়াতে তোমাৰ যোনটো middle term হয় ইয়াতে যে middle term বুলি কলো middle term কাক কোৱা যায় এটা see this is a quadratic polynomial কেলে কাৰণ x ৰ গোটেই কেইটা পাৱাৰৰ ভিতৰত এটোটো x to the power 1 x to the power 2 আছে ইয়াতো x to the power 0 আছে এই গোটেই কেইটা ভিতৰত x ৰ হাইয়েস্ট পাৱাৰ কিমান 2 সেইকাৰণে quadratic ইয়াতে middle term কাক কোৱা যায় middle term হ'ল তোমাৰ x ৰ পাৱাৰ যাৰ ভেৰিয়েবলৰ যোনটো ভেৰিয়েবলৰ পাৱাৰ 1 হয় ইয়াতে কোনটো ভেৰিয়েবলৰ পাৱাৰ 1 হয়নে কোনটো ভেৰিয়েবলৰ পাৱাৰ 1 x হয়নে x ৰ কোএফিচিয়েন্ট কিমান হয়নে so your middle term is your coefficient of x ইয়াতে কি আছে x ৰ লগত কি মাল্টিপ্লাই হৈ আছে -1 so your middle term is -1 হয়নে এটা আমি -1 ক স্প্লিট কৰিব লাগে স্প্লিট কৰা মানে দুভাগ কৰিব লাগে এটা দুভাগ কৰিবৰ কাৰণে আমি মেথডটো কি হয় মেথডটো হ'ল যে এই x স্কয়াৰৰ কোএফিচিয়েন্ট আৰু কনস্ট্যান্ট টার্মটো মাল্টিপ্লাই কৰা হয়নে x স্কয়াৰৰ কোএফিচিয়েন্ট কি হয় x স্কয়াৰৰ লগত আছে 1 আৰু কনস্ট্যান্ট টার্ম হ'ল -6 so 1 into -6 কৰিলে আমি পাইছো -6 এটা মোক লাগে -6 ৰ ফ্যাক্টৰ -6 ৰ ফ্যাক্টৰ কেটা লাগে যাতে মই মিডল টার্ম -1 পাওঁ হয়নে -6 ৰ ফ্যাক্টৰ কি আছে 3 into 2 কৰিলে আহে 6 হয়নে 3 into 2 কৰিলে আহে 6 বাট তুমি চোৱা এতিয়া মই যদি 3 plus 2 কৰো 5 আহে কাম নাই মোৰ 3 minus 2 কৰিলে 1 আহে বাট তুমি যদি 2 minus 3 কৰা এটা -1 আহে আৰু যদি মই 2 into -3 কৰো -6 আহে হয়নে তো ইয়াকে এনেকে কৰা যায় মিডল টার্ম স্প্লিট কি কৰিম ইয়াতে চোৱা x স্কয়াৰ প্লাস লিখি ললো মই x ৰ কোএফিচিয়েন্টকে স্প্লিট কৰিছো x ক স্প্লিট কৰা নাই মিডল টার্ম স্প্লিট কৰা মানে মিডল টার্ম হ'ল তোমাৰ হে x ৰ কোএফিচিয়েন্টটো -1 ক মই কেনেকৈ লিখিছো -1 ক মই লিখিছো 2 - 3 কৰি 2 - 3 তোমাৰ -1 আৰু 2 into -3 তোমাৰ -6 হয়নে হল so this is -6 ব্র্যাকেট ওপেন কৰিলে কি হ'ব x স্কয়াৰ plus 2x minus 3x minus 6
এই প্ৰথম দুটা টাৰ্মৰ পৰা যদি মই x কমন লওঁ ই কি হৈ যাব ই হৈ যাব x plus 2 ইহঁত দুটাৰ পৰা মোক আকৌ x plus 2 লাগে ইয়াতে আকৌ x plus 2 লাগে ঠিক আছে so মই ইয়াৰ পৰা কি কমন ল'ব so that I get x plus 2 I have to take minus 3 common ল'লে ইয়াতে x plus 2 আহিব minus 3 into x minus 3x minus 3 plus 2 minus 6 so this is x plus 2 and x minus 3 right so this part is factorized right we have factorized our polynomial but তোমাক সুধিছে what are the zeros zero কেটা কি হয় so for that তুমি বুজিব লাগিব ঠিক আছে হয়নে in order to find the zeros of a polynomial এটা polynomial zero ওলাব কাৰণে আমি কি কৰো আমি polynomial টো 0 ৰ লগত ইকুৱেট কৰি দিও কেতিয়া to find zeros of px যেতিয়া আমাক এটা polynomialৰ zeros ওলাব দিয়ে আমি সেই polynomial টো 0 ৰ লগত ইকুৱেট কৰি দিও হয়নে whenever we are told to find the zero of a polynomial we simply equate the polynomial the factorized form of the polynomial to 0 হয়নে এই polynomial টো আমি factorize কৰি এখিনি পালো তাক যেটা মই 0 ৰ লগত ইকুৱেট কৰিম মই x ৰ মানে মই polynomial টোৰ zeros কেটা পাই যাম zeros ওলা মানে x ৰ হেগিটা ভ্যালু যোনটো পুট কৰিলে polynomial ৰ ভ্যালুটো 0 হৈ যাব হয়নে এটা polynomial টো factorize কৰি মই কিমান পালো x plus 2 x minus 3 x plus 2 আৰু x minus 3 ঠিক আছে তো ইয়াতে তুমি এটা কনসেপ্ট বুজিব লাগিব যে দুটা নম্বৰৰ প্ৰডাক্ট 0 হৈছে মই যদি কওঁ যে a into b 0 হয় দুটা নম্বৰৰ প্ৰডাক্ট 0 হৈছে দুটা নম্বৰৰ যদি প্ৰডাক্ট 0 হৈছে সেই দুটা ভিতৰত কোনবাটো 0 হ'ব লাগিব ন হয় নে মই যদি কওঁ যে 0 into 5 0 হয় 5 into 0 0 হয় তোমাৰ 0 into 0 0 হয় দুটা নাম্বার 0 হ'ব পাৰে both of the numbers can be 0 ঠিক আছে বাট দুটা নাম্বাৰৰ যদি প্ৰডাক্ট 0 হয় সেই দুটা নাম্বাৰৰ ভিতৰত কোনোবা এটাটো 0 হ'বই লাগিব হয়নে সো ইয়াতে x plus 2 এটা নাম্বাৰ হয় x minus 3 টো এটা নাম্বাৰ হয় সো ইহঁত দুটা ভিতৰত কোনোবা এটাটো 0 হ'বই লাগিব হয়নে সো হয়তো তোমাৰ either তোমাৰ x plus 2 equal to 0 হ'ব যাৰ মিনিং হ'ল যে x ৰ ভ্যালু -2 হ'ব or এনেকুৱা হ'ব যে তোমাৰ x minus 3 0 হ'ব যাৰ মিনিং হ'ল যে x ৰ ভ্যালু 3 হ'ব হয়নে সো zeros কেটা কি পালা তুমি পালা যে x ৰ ভ্যালু হয়তো -2 হ'ব বা x ৰ ভ্যালু হয়তো 3 হ'ব হয়নে ঠিক আছে সো এই যে কোনটো অপশন কারেক্ট your option number C is correct ঠিক আছে your option C is correct okay yes next we are going to do this question see these are your questions from the book only okay but these are good questions and therefore important questions কি দিয়া আছে তোমাক দিয়া আছে যে x plus 1 or x minus 1 are factors of the given polynomial হয়নে তোমাৰ polynomial টো দিয়া আছে p of x equals to ax cube plus bx square plus cx plus d তোমাক কোৱা হৈছে যে x plus 1 or x minus 1 factor হয়নে now since x plus 1 is a factor x plus 1 যেহেতু polynomial টোৰ factor হয় this means that x equals to -1 is a 0 of px কেলে কাৰণ x plus 1 equal to 0 কৰিলে x ৰ ভ্যালু -1 পাবা এই -1 টোৱে ইয়াৰ 0 হয় হয়নে মিনিং কি সো মিনিং হ'ল যে p of -1 equals to 0 so যদি মই -1 পুট কৰো কি হ'ব যত x আছে -1 এ ৰিপ্লেস কৰি দিয়া so this is -1 whole cube b into -1 square c into -1 plus d equals to 0 -1 whole cube is -a plus b minus c plus d equals to 0 right ঠিক আছে
So from here I can get that, I can get B plus D is equals to A plus C. Right? Let's do the second part. Also since x minus 1 is a factor, যেহেতু x minus 1 polynomial to factor হয়, ইয়াৰ meaning হল যে x equals to 1 is a 0 of px, meaning যে p of 1 0 হয়। p of 1 যদি 0 হয়, ইয়াৰ meaning কি হ'ব? ইয়াৰ meaning হ'ব যে তোমাৰ 1a into 1 cube, b into 1 square, c into 1 plus d equals to 0. This means that a plus b plus c plus d equals to 0. From here I can say that here from what can I say? What can I conclude from here? What can I conclude from here? Okay, so এইখিনি পালো। What we do is that rather than doing this, আমি ধৰা ইয়াক equation 1 ধৰি ললো আৰু ইয়াক ধৰা equation 2 ধৰি ললো। ঠিক আছে, এই equation 1 আৰু equation 2 add কৰিলে কি হ'ব? 1 plus 2 add কৰিলে কি হ'ব? I will get a plus a minus a cancel হৈ যাব, plus a minus a plus b হ'ব, so twice b, plus c minus c cancel হৈ যাব, so twice of d হৈ যাব। So I will get দুই পিনে পা I can take 2 common, b plus d equals to 0, 2 যদি এপিনে লৈ যাওঁ কি হৈ যাব? I will get b plus d equals to 0. Okay, so that is your answer, is option B. ঠিক আছে, so this is your correct answer. So with this I conclude the video here. Okay, so this is just the part 1 of the video. Right? Here we have explained the entire chapter. A few more important questions we'll be doing. In the part 2. Okay, so if you want to get involved, if you want to see the detailed analysis of if you want to see the solutions of all the exercises of the polynomial chapter, then you can see the details are given in the Telegram link in the description of the video. You can go there and join. You can join the Telegram link. You can go to the Telegram link and join our channel and see the courses which are offered by us. Okay, so thank you for watching.